বন্ধনৰ সহযোগী সংস্থা বন্ধন কন্নগৰৰ জৰিয়তে অসমত শৈক্ষিক বিপ্লৱ। প্ৰতিগৰাকী শিক্ষাৰ্থীলৈ বিনামূলীয়া কিতাপ, বহী, ছবি অঁকা, কাগজ, কলম, ৰবৰ, ৰং যোগান বন্ধনৰ। কেজিৰ পৰা তৃতীয়মানলৈ বিনামূলীয়া শিক্ষা। অসমত বন্ধনৰ শিক্ষা কেন্দ্ৰৰ সংখ্যা 370খন। বৰ্তমান 11,100 শিক্ষাৰ্থীয়ে শিক্ষা গ্ৰহণ কৰি আছে অসমত। অসমৰ 10খন জিলাত 370খন শিক্ষা কেন্দ্ৰ আছে বন্ধনৰ। অসমত 11,100 ছাত্ৰ ছাত্ৰীক শিক্ষা প্ৰদান কৰি আছে বন্ধনে। দেশৰ অনগ্ৰহৰ শিক্ষা তথা মহিলাৰ সাৰথি বন্ধন। অসমৰ শৈক্ষিক দিশতো বন্ধনৰ জয়যাত্ৰা। বন্ধনে বেংকিং সেৱাৰ সামন্তৰালকৈ কৰি গৈছে বিভিন্ন উন্নয়নমূলক কাম। বিভিন্ন সামাজিক কাম কাজৰ ভিতৰত বন্ধন শিক্ষামূলক আঁচনি অন্যতম। বন্ধনে বেংকিং সেৱাৰ লগতে মনোনিৱেশ কৰিছে মানৱ সম্পদ গঢ়াত। বেংকিং সেৱাৰ জৰিয়তে জনপ্ৰিয়তা অৰ্জন কৰা বন্ধনে নিয়াৰিকৈ চলাই গৈছে বিভিন্ন সামাজিক আৰু উন্নয়নমূলক কাম কাজ। ৰাজ্যৰতে দৰিদ্ৰ মহিলা, শিশু আৰু নিবনুৱাসকলৰ বাবে বন্ধনে আগবঢ়াইছে বিভিন্ন সেৱা। বিশেষকৈ বন্ধন বেংকৰ সহযোগী সংস্থা বন্ধন কন্নগৰৰ শিক্ষামূলক আঁচনিৰ জৰিয়তে আমাৰ দেশৰ মুঠ 5খন ৰাজ্যত 2,204খন শিক্ষা কেন্দ্ৰৰ যোগেদি 64,883জন ছাত্ৰ ছাত্ৰীক প্ৰদান কৰিছে বিনামূলীয়া শিক্ষা। অসম আৰু 10খন জিলাত 247টা গাঁৱক সামৰি 370খন শিক্ষা কেন্দ্ৰৰ যোগেদি 11,100গৰাকী শিক্ষাৰ্থীক শিক্ষা গ্ৰহণ আগবঢ়াই আহিছে বন্ধনে। বন্ধনে কিদৰে শিক্ষা অনুষ্ঠান চলাই আছে এই বিষয়ে জানিবলৈ আমাৰ সাংবাদিক উপস্থিত হৈছিল নগাঁও জিলাৰ 1নং হাতীপুখুৰী শিক্ষা কেন্দ্ৰত, য'ত ছাত্ৰ ছাত্ৰী আছে 30জন। শ্ৰেণী কেজিৰ পৰা তৃতীয়মান শ্ৰেণীলৈ প্ৰতিগৰাকী শিক্ষাৰ্থীক বিনামূলীয়া কিতাপ, বহী, পেঞ্চিল, ৰবৰ, ৰং আদি বিনামূলীয়াভাৱে যোগান ধৰি আছে বন্ধনে। এই শিক্ষা কেন্দ্ৰবোৰত প্ৰতি মাহতে ছাত্ৰ ছাত্ৰীসকলক মূল্যায়ন কৰা হয়, লগতে শিক্ষাৰ্থীসকলকো প্ৰশিক্ষণৰ জৰিয়তে শিক্ষা প্ৰদানৰ বাবে যোগ্য কৰি তোলা হয়। এই বন্ধন শিক্ষা কেন্দ্ৰৰ শিক্ষাৰ জৰিয়তে ইয়াৰ পৰা শিক্ষা গ্ৰহণ কৰি যোৱা ছাত্ৰ ছাত্ৰীসকলে অইন শিক্ষা অনুষ্ঠানত গৈ ভাল প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে। স্থানীয় ৰাইজৰ মতে বন্ধন শিক্ষা কেন্দ্ৰৰ শিক্ষা অতি উন্নতমানৰ আৰু অতি পিছপৰা গাঁও অঞ্চলত এনে শিক্ষা অনুষ্ঠানৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিছে বিনামূলীয়া শিক্ষা। বন্ধন শিক্ষা কেন্দ্ৰৰ এনে শিক্ষাত অভিভাৱকসকলে অধিক উৎসাহিত হৈছে। অনাগত দিনত বন্ধন শিক্ষা কেন্দ্ৰই যাতে বৰ্তি থাকে তাকেই আহ্বান জনাইছে অভিভাৱকসকলে। এই আঁচনি ৰাজ্যৰ বিভিন্ন অঞ্চললৈ সম্প্ৰসাৰণ কৰাৰ বাবেও বন্ধন কৰ্তৃপক্ষই নানা পৰিকল্পনা হাতত লৈছে। মুঠৰ ওপৰত কবলৈ গলে বন্ধনক এতিয়া দেশৰ কেৱল এক বিত্তীয় প্ৰতিষ্ঠান বুলিয়েই ক'ব নোৱাৰি। বন্ধন হৈছে দেশৰ দৰিদ্ৰ অনগ্ৰহৰ শিশু তথা মহিলাৰ সাৰথি। ই হৈছে এক সামাজিক, অৰ্থনৈতিক, শৈক্ষিক সংস্কাৰৰ আন এক নাম। বন্ধন বেংকৰ সহযোগী সংস্থা বন্ধন কন্নগৰে লোৱা পদক্ষেপৰ বাবে বন্ধনক আদৰিছে অসমৰ ৰাইজে। মোৰ ছোৱালী মই এইখন বিদ্যালয়ত সভানেত্ৰী। মই মোৰ ছোৱালীজনী এইখন বিদ্যালয়ত পঢ়াই ভাল পাইছোঁ আৰু আগবাঢ়িছোঁ। মই বিচাৰিছোঁ যে আৰু এই পঞ্চমমানৰ ওচৰত পঞ্চমমানলৈ বিচাৰি আছোঁ। মোৰ নাম ৰাছিদা আহমেদ। মই হাতীপুখুৰী 1 বন্ধন শিক্ষা কেন্দ্ৰৰ শিক্ষয়িত্ৰী। আমি এইখন স্কুল 2020চনৰ পৰা আৰম্ভ হৈছে। তাৰপৰা স্কুলত পঢ়াই ভালেই লাগিছে, কাৰণ সৰু সৰু ল'ৰা ছোৱালীক আমি পাই বৰ আৰাম্বিত হৈছোঁ আৰু আমাৰ গাৰ্জেনেও বহুত মোক ছাপোৰ্ট কৰে। ওচৰতে চৰকাৰী স্কুল আছে, তথাপিতো ল'ৰা ছোৱালী তাত নাযায়।
মোৰো ইয়াতেই আহিছে, গাৰ্জেনে নিজে ইউনিফৰ্ম চিউনিফৰ্ম বনাই দিছে। চৰকাৰী স্কুলত কিমান সুবিধা আছে তথাপিতো ল'ৰা ছোৱালীক। মোৰ নাম আছমা বেগম, মই বন্ধন স্কুলৰ ছাত্ৰী, গাৰ্জেন এটা। এই বন্ধন স্কুলে কেনেকুৱা শিক্ষা প্ৰদান কৰি আছে, আপোনালোকৰ কেনেকুৱা লাগিছে? ভালে আছে। কি কি সুবিধা দিছে স্কুলত? সুবিধা বহুত আছে, ল'ৰা ছোৱালী পঢ়ি ভাল। কিমান দিন ধৰি পাঠদান দি আছে, স্কুল চলি আছে? তিনি বছৰ। আপোনালোকে স্কুল বিচাৰেনে? বিচাৰিছে। যিহেতু চৰকাৰী বিদ্যালয়ে বহুত সুবিধা দিয়ে ছাত্ৰ ছাত্ৰীক, তাৰ সমান্তৰালকৈ এইটো কম নহয়। ভালে আছে, এইটো ভালে আছে। ৰূপহী ঘাটৰ পৰা ৰোজ আহমেদৰ ৰিপৰ্ট, TNL News।